নমস্কাৰ বন্ধু বান্ধৱী সকল, স্বাগতম জনাইছো আপোনালোকক মোৰ চেনেল ফ্লৰেন্স খাদ্য বলৈ। আৰু আজি মোৰ আখে পাখে আপোনালোকে সন্মানী কেইজনীমানক দেখিবলৈ পাইছে। আৰু আজি বোলে সিহঁতে সাধু ক'ব, সাধু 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 খাই কঁঠালৰ বাদু। ৰেংকীয়ে সাধু ক'ব ফাৰ্ষ্ট, তাৰপাছত আজি বাকীবিলাকেও ক'ব বোলে। অঁ, জীয়াচিয়ে আইতা ককা ক'ব। কোৱা, এইবিলাক জীৱা নেদেখুৱাই, মানুহে দেখা পাব নে? কোৱা সাধুটো ভালদৰে কোৱা। নমস্কাৰ দিয়া, নমস্কাৰ। বাকীবিলাক ভালদৰে থাকিবা দেই, উঠি আছা কিন্তু। বাকীবিলাকে কথা নক'বা, নহ'লে সাধুটো নাহিব এতিয়া। চবে চুপ বুলি কোৱা। কিয় কথা কৈ আছা? সাধুটো শুনা নাপাম নহয় নহ'লে। নাপায় নহয়, দুষ্ট কৰিব। শুনি থাকা সাধুটো, ধুনীয়া লাগিছে। ধন্যবাদ মহাৰাজ, ধন্যবাদ কৈ কেনে গুচি গ'ল। আৰু এদিন যেতিয়া চিকাৰ কৰিব গুচি গ'ল, তেতিয়া দুজন চিকাৰী গছত এনেকৈ ওলমি চাই আছে, এনেকৈ ওলমি চাই আছে দুজন মানুহে। তাৰপিছত চিকাৰীজনে ধৰি ল'লে। ধৰাৰ পিছত ক'লে, চিকাৰীকেইটা কৈছে বোলা মোক এতিয়া ওলাই দিয়া, তই ইমান সৰু নিগনিটো মোক ওলাব পাৰিম মহাৰাজ, আপোনাৰ নেজডাল খালি বাহিৰত ওলাই দিওঁ। তাৰপিছত উঠি গ'ল, যাই কেনে হানি আনি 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 কৰি কেনে কুটি কুটি মুকলি কৰি দিলে। তাৰপিছত মুকলি কৰাৰ পিছত ধন্যবাদ দুষ্ট কৰিব নাপায়। কি ধুনীয়া সাধু কৈ আছে ৰিয়াংকীয়ে। নেক্সট কিন্তু ক'ব লাগিব তোমালোকে, সকলোৱে ক'ব লাগিব আজি। তাৰপিছত বুজিছা, তোহঁতক মইতো তোকতো চিনি পোৱা নাই কৈছে, তোকতো মইতো চিনি পোৱা নাই সেনেকৈ ক'লে। কোৱাৰ পিছত কৈছে, সেই সিজনী যে মই যে আপোনাৰ যে গাত চিকেনে যে খেলিছিলোঁ, আপুনি যে কৈছিলে যে নেক্সট টাইম নাহিবি,
এনেকে কৈছিল যে মই অ তাই মই যাও এতিয়া ৰ তোক যা ঘৰলৈ তে মোৰ পিঠিত নুঠা মোৰ লগত নেখেল তাৰপিছত দুটা বেষ্ট ফ্ৰেণ্ড হৈ গ'ল সাধু সমাপ্ত সমাপ্ত বাই দিয়া বাই